নতুন যি সভাখনৰ উদ্দেশ্য আছিলে যি যি আমি যিসকলে এছ আৰ ডিখন যিখন আহিলে সেইখন আমি একচেপ্ট যোনে নকৰিলোঁ তেওঁলোকৰ কথা লৈ পেলাই তো আমি একচেপ্ট নকৰাৰ বহুতো কাৰণ আছে। বহুতো কাৰণৰ ভিতৰত প্ৰথমটোৱে হৈ গ'ল আমি 12 বছৰ চাকৰি কৰিলোঁ। 12 বছৰ চাকৰি কৰি এই যোৱা 2 ছেপ্টেম্বৰত চৰকাৰে নতুন নিযুক্তি দিলে, তাতে একদম প্ৰথমৰ পৰাই আমি আকৌ জইন কৰিব লাগিব, য'ত আমাৰ দৰমহা প্ৰায় 15,000মানকৈ কমি যাব। তাৰ লগতে সেইটো আমাৰ ফাইনেন্সিয়েলততো আমাৰ প্ৰব্লেম হ'বই হ'ব। তাৰ লগতে বয়সটো বহুত মেটাৰ কৰে আমাৰ কাৰণে। বয়সটো যিহেতু বহুতৰ বয়স, মোৰে বয়স আজি 40 বছৰ। তো 40 বছৰ বয়সত মই নতুন নিযুক্তি লৈ পেলাই কি কৰিম? মোৰতো একো প্ৰফিটো নাথাকিব, লগতে দৰমহা বহুত কমি যাব। আৰু বৰ্তমানটো ইমানেই বেছি আমাৰ লোন আছে, সকলোৰে লোন চোন চবৰে আছে। তো তেওঁলোকৰ লোনবোৰ আজিৰ দৰমহাৰ ওপৰত আছে। তো আজিৰ দৰমহাৰ ওপৰত থকা লোনবোৰ ইমান 14,000-15,000 টকা কমি গ'লে আমি কেনেকৈ কি কৰিম, সেইটো এটা ইয়াত প্ৰসংগ আহে। আৰু তাতকৈও ডাঙৰ কথা এটা আহে যে 12 বছৰৰ অভিজ্ঞতা, এই যে 12 বছৰ আমি স্কুলবিলাকত দিলোঁ, 12 বছৰ আমি নিজৰ বয়স গ'ল আমাৰ ল'ৰা ছোৱালীৰ লগত। মই দুজনীয়া শিক্ষকতা কৰি আছোঁ, দুগৰাকী টিচাৰে সৈতে 12 বছৰ চাকৰি কৰিলোঁ। তো এই যে কষ্টখিনি গ'ল, এই কষ্টখিনিৰ মূল্যটো কি হ'ব, সেইখিনিও কথা আহে। যোৱা 2 তাৰিখৰ দিনা অসম চৰকাৰে নতুন নিযুক্তি দিলে, নিযুক্তি মেলা পাতি নিযুক্তি প্ৰদান কৰিলে, যিখিনিত এছ এছ এৰ প্ৰায় 35,000 শিক্ষক আছিলে, তাৰ মাজৰ পৰা প্ৰায় 23,000মানক নিযুক্তি প্ৰদান কৰিলে। যিটো নিযুক্তি প্ৰদানত আমি অতি অসন্তুষ্ট প্ৰকাশ কৰিছোঁ, এইকাৰণে আৰু আমি তেওঁলোকে এটা স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভ নামেৰে এটা ড্ৰাইভত যোগেদি এই নিযুক্তি পত্ৰ প্ৰদান কৰিলে, যাৰ ফলত শিক্ষাগুৰুসকলৰ যিসকলে নিযুক্তি ল'লে তেওঁলোকৰ প্ৰায় বৰ্তমান কৰি থকা দৰমহাৰ পৰা প্ৰায় 15,000মান টকা কমি যাব। তাৰ লগতে তেওঁলোকে এই নিযুক্তিটো অতি নতুন নিযুক্তি হ'ব, কাৰণ তেওঁলোকে যোৱা 12 বছৰ যি শিক্ষকতা, সেই শিক্ষকতাখিনি, সেই জ্যেষ্ঠতাখিনি হেৰুৱাব। লগতে ইয়াৰ ফলত যোৱা 12 বছৰত পোৱা গোটেই ইনক্ৰিমেণ্টখিনি হেৰুৱাব। মুঠতে চাবলৈ গ'লে এই নিযুক্তি আমাক বিভিন্ন ধৰণে প্ৰভাৱ পেলাব। তাৰ লগতে আমি 12 বছৰ কৰাৰ পাছত 10 বছৰ হোৱাৰ লগে লগে এজন শিক্ষকে টাইম স্কেল পায়, সেইটোও হেৰুৱাব। লগতে কৃতি শিক্ষকৰ দৰে যিটো সন্মান, সেই সন্মানৰ পৰা বঞ্চিত হ'ব। আৰু প্ৰধান শিক্ষকৰ যি বৰ্তমান দিছে চৰকাৰে, যি প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰিছে, সেই প্ৰধান শিক্ষকৰ পদখিনি তেওঁলোকে হয়তো ল'ব নোৱাৰিব, কাৰণ তেওঁলোকে এইখিনি সম্পূৰ্ণ নতুন নিযুক্তি আৰু ইয়াৰ জ্যেষ্ঠতাখিনি ইয়াত হেৰাই যাব।